আপুনি চাইছে মহাসংগ্ৰাম আৰু হেভিৱেট প্ৰাৰ্থীৰ পৰা আৰম্ভ কৰি সকলোৱে ভোটাধিকাৰ সাব্যস্ত কৰাৰ আমি বিশেষ সম্প্ৰচাৰত দেখুৱাইছোঁ। প্ৰধানমন্ত্ৰী মোদীৰ পৰা আৰম্ভ কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহলৈ আজি কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু অসমৰ চাৰিটা সমষ্টিৰ ভোটযুদ্ধৰ পৰিৱেশ আমি দেখুৱাইছোঁ। আৰু এয়া টেলিভিশ্যন স্ক্ৰীণত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা সপত্নীক তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে। নলবাৰীৰ ভোটগ্ৰহণ কেন্দ্ৰত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ভোটাধিকাৰ সাব্যস্ত কৰে। নলবাৰীৰ পৰা আমাৰ সাংবাদিক কৈলাশ ডেকাৰ প্ৰতিবেদন আগবঢ়াওক। মুহূৰ্তত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ভোটদান সাব্যস্ত কৰি ওলাইছে আৰু চান্দকুছি পাব্লিক স্কুলত তেওঁৰ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি আছে। আমি পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম। বিচাৰিছো যিহেতু এটা প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ভোটদান কৰি আজি ভোটৰ দিনা কি ক'ব? এতিয়া আমাৰ সকলোৱে আমাৰ নিজৰ গণতান্ত্ৰিক অধিকাৰ আৰু এই অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে মই সকলোকে এই চেগতে আহ্বান জনাইছোঁ আৰু ময়ো সপৰিয়ালে আহি ইয়াত ভোটাধিকাৰ সাব্যস্ত কৰি আনন্দ অনুভৱ কৰিছোঁ। আৰু মই এইকাৰণে আনন্দ অনুভৱ কৰিছোঁ যে প্ৰতিকূল বতৰৰ মাজতো আজি এতিয়ালৈকে ভোটদানৰ হাৰ কিন্তু খুব সুন্দৰ হৈ আছে। মোৰ নিজৰ যিটো বুথ, এই বুথত এতিয়া প্ৰায় 20% ভোটাৰে ভোট দিলে। গতিকে যিধৰণে ভোটৰ গতি আহিছে, বতৰে নিশ্চয়কৈ অসুবিধাৰ সৃষ্টি কৰিব নোৱাৰিব। আৰু মই সকলো ভোটাৰ ৰাইজক এই চেগতে আহ্বান জনাম যে বতৰ হওক, বেলেগ সমস্যা হওক, যিয়ে নহওক, সকলো ৰাইজে ওলাই আহি ভোটদান কৰিব লাগে, নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিব লাগে। এইবাৰ অসমৰ বিভিন্ন ঠাইত মোৰ মানে ৰেলী কৰাৰ বা ৰোড শ্ব' কৰাৰ সৌভাগ্য হৈছিলে আৰু যলৈকে গৈছোঁ মই আজি আনন্দ অনুভৱ কৰোঁ এইকাৰণে যে আমাৰ দৰে কি সাধাৰণ কৰ্মী, আমাৰ সভা, মোৰ এনেকুৱা এখন সভা নাই য'ত 3000-তকৈ কম মানুহ হৈছে। গতিকে মোৰ সভাত ন্যূনতম 3000, অধিকতম 20-25 হাজাৰ মানুহ হোৱাটোত বুজি পাই যে ৰাইজৰ মৰম মোদী ডাঙৰীয়াৰ প্ৰতি, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি কিমান আছে। আজি কেনেকুৱা খবৰ আহিছে? যিহেতু আজি 4টা সমষ্টি, আমি 3টা সমষ্টিত 100% বিজয়ী হ'ম, তাত কোনো মানে আলোচনাৰ বিষয়ে নহয়। 3টা 100% বিজয়ী হ'ম। এটা সমষ্টি আছে, ধুবুৰী সমষ্টিটোত আমাৰ 3-কোণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব আৰু 3-কোণীয়া প্ৰতিদ্বন্দ্বিতাত কোন জিকে ক'বলৈ টান। এইবিলাক হ'ল আজিৰ তাৰিখত হাগ্ৰামাই কওক, অন্যান্য কিছুমান মানে আপোনালোকে যেনেকৈ আলোচনা কৰি থাকে। কিছুদিন আগত গৌৰৱ গগৈয়ে আলোচনা কৰিলে, কেতিয়াবা হাগ্ৰামা আলোচনা কৰিলে, কেতিয়াবা মীৰা বৰঠাকুৰে আলোচনা কৰিলে। এইবিলাক অসমৰ ৰাইজৰ মনত নাই। এতিয়া মই আজি আপোনালোকক স্পষ্ট ভাষাৰে কৈ থৈ দিওঁ যে অসমৰ 14খন আসনৰ ভিতৰত আটাইতকৈ বেছি ভোটৰ ব্যৱধানত আমি জিকিম গুৱাহাটী। আৰু সমান্তৰালকৈ আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা আমিনগাঁৱত উপস্থিত আছে এই মুহূৰ্তত আৰু কিছু সময় পিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে সপৰিয়ালে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ যাব এই ভোটগ্ৰহণ কেন্দ্ৰটোলৈ। নীলোৎপল, আপোনাৰ সৈতে পুনৰবাৰ সংযুক্ত হৈছোঁ। বতৰ এতিয়াও প্ৰতিকূল, কিনকিনীয়া বৰষুণ দি আছে, তাৰ পিছতো কেনেকুৱা ধৰণৰ ভোটাৰৰ শাৰী এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে? মুখ্যমন্ত্ৰী কিমান সময়ত উপস্থিত হ'ব নীলোৎপল? নিশ্চয় জয়ন্ত, মুখ্যমন্ত্ৰীৰ যি ভোটদানৰ যি কাৰ্যসূচী তাত কিছু সাল সলনি হৈছে। তেওঁ দিনৰ প্ৰায় 2 বজাত আহি পেলাই উপস্থিত হোৱাৰ কথা, কিন্তু জয়ন্ত যিটো বতৰ প্ৰতিকূল, আমি কৈছিলোঁ যে যথেষ্ট আজি পুৱাৰে পৰা বতৰ বেয়া, কিন্তু আমি ইয়াৰ যি দৃশ্য দেখুৱাইছোঁ প্ৰতিকূল বতৰকো নেওচি কিন্তু ৰাইজ ওলাই আহিছে ভোট দিবলৈ। মই দেখুৱাইছোঁ ইয়াত আজি 4টা কেন্দ্ৰ আছে, 4টা কেন্দ্ৰতে বৰ্তমান দেখিবলৈ পোৱা গৈছে দীঘলীয়া শাৰী। আমি যদি দেখুৱাব পাৰোঁ, এয়া প্ৰথম আমি এই যিটো কেন্দ্ৰ দেখুৱাইছোঁ, যি আমিনগাঁও হাইস্কুলৰ, যি আমিনগাঁও হাইস্কুলৰ যি ৰবীন্দ্ৰজ্যোতি প্ৰেক্ষাগৃহত যিটো কেন্দ্ৰ আছে, সেই কেন্দ্ৰৰ লগতে ঠিক সেইদৰে আমিনগাঁও যি বেংগলী প্ৰাথমিক বিদ্যালয় হওক বা আন যিকেইটা চেণ্টাৰ আছে, আটাইকেইটা খণ্ডতে দেখিবলৈ পোৱা গৈছে ব্যাপক ভিৰ। মই কিছু আগুৱাই আহি পেলাই দেখুৱাবলৈ চেষ্টা কৰিম। বৰ্তমান বৰষুণ দি আছে, যথেষ্ট লোকে ছাত্ৰ ছাত্ৰী লৈ পেলাই তেওঁলোকে শাৰী পাতিছে, কিছু লোকে বৰষুণত এতিয়াও বৰ্তমান অধীৰ আগ্ৰহে ৰৈ আছে কেতিয়া তেওঁলোকে নিজৰ ভোটটো দিব পাৰে। আৰু এইদৰে দেখিবলৈ পোৱা গৈছে যে যি পুৱাৰে পৰা যি প্ৰতিকূল বতৰক নেওচি যি ব্যাপক হাৰত যি লোক ওলাই আহিছে ভোটদান কৰিবলৈ, এই কথাই কিন্তু এক শুভ সংকেত সূচাইছে যে মানুহ কিমান সচেষ্ট, কিমান সজাগ। মই আজি ইয়াৰ যিসকল স্থানীয় লোক আছে, আমি তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম, কিন্তু কিছু এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে, আমি সেয়াও চাবলৈ চেষ্টা কৰিম। আমি বৰ্তমান যিহেতু স্থানীয় একাংশ লোক আছে, তেওঁলোকৰ আমি মতামত ল'বলৈ চেষ্টা কৰিম। ভোট দিলে নে আপুনি? বতৰ যথেষ্ট বেয়া আছে আৰু আইভা আছে, বৰষুণৰ কাৰণে আহিব পৰা নাই, কিবাকে আহিছোঁ আৰু গাড়ীও নাপাওঁ, ইমান দূৰ এই আগগাঁথুৰিৰ পৰা। নিশ্চয় গাড়ীও নাপায়, কিমান দূৰ আহিলে? আহিলোঁ দে, জয়গুৰুৰ পৰা একলাগি আইসো খোজ খাই খাই আৰু আহিবা আছে এতিয়া আইছো তো বৰখন ভাঙা চটা কাপোৰ খুজি লৈ আহিছো। ভঙা ছাতি লৈ আহিছো, নিশ্চয় মই দেখুৱাইছো ভঙা ছাতি লৈ আহিছো জয়ন্ত। মই আজি যি আমি দেখুৱাইছো বয়োজ্যেষ্ঠ ভোটাৰে হওক বা যুৱ প্ৰজন্মৰ ভোটাৰে হওক সকলো আহিছে। মই এগৰাকী মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম, ভোট দিবলৈ আহিছে, বতৰ বেয়া? বতৰ বেয়া, সত্ৰ দিয়ে কেনে আহিলো, মই বেমাৰী মানুহ, কঁকালৰ বিষ আছে, সেইকাৰণে সাৰা হ'ব নোৱাৰোঁ, আগতে দি আহিলো। আৰু কি আশা কৰি ভোট দিবলৈ আহিছে? কি আশা কৰি কাক ভোট দিব সেয়া আমাক ক'ব নালাগে আমি, কিন্তু কি বিচাৰি পেলাই ভোট দিবলৈ আহিছে? আমি নিজৰ কাৰণে আহিছো, তেখেতৰ কাৰণে আহিছো। আমাৰ পৰিয়াল 10টা ভোট পায়, 10-20টা তো গৈছে, ইয়া চব এইটো লাইনত আছে, ইয়াগিলা নিজৰ উন্নয়নৰ কাৰণে আহিছে, নিজৰ উন্নয়নৰ কাৰণে আহিছে। মই এগৰাকী মই যুৱতী আছে, সন্ধিকে ভোট দিবলৈ আহিছা, প্ৰথম ভোট দিবা নেকি এবাৰ? প্ৰথম ভোট দিবা। এগৰাকী মই দেখুৱাইছো, তেওঁ প্ৰথম ভোট দিবলৈ আহিছে। কেনেকুৱা কি আশা বুকুত বান্ধি আহিছা? আশাটো বহুত আছে, চাও কি হয়। বতৰ বেয়া তথাপিও সকলো আহিছে। নিশ্চয় জয়ন্ত, মই দেখুৱাইছো বৰষুণ বাঢ়িছে, বৰষুণ কমা নাই, কিন্তু তথাপিও ৰাইজ স্তব্ধ হোৱা নাই। ৰাতিপুৱাৰ পুৱাৰে পৰা যথেষ্ট সংখ্যক লোক ওলাই আহিছে, কোনো স্তব্ধ হোৱা নাই, সকলোৱে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে। আৰু এয়াই গণতন্ত্ৰৰ প্ৰতি ৰাইজৰ আস্থা। বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ যি গণতন্ত্ৰৰ যি মহোৎসৱ বুলি কোৱা হয় ভাৰতৰ লোকসভা নিৰ্বাচনত, যি অসমৰ ৰাইজে, যি আমিনগাঁৱৰ ৰাইজে যি উৎসাহ দেখুৱাইছে, সেয়াই প্ৰমাণ কৰিছে যে ৰাইজ এতিয়া সচেষ্ট, ৰাইজ সজাগ, আৰু ৰাইজে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ দলে বলে ওলাই আহিছে। জয়ন্ত, নীলোৎপল, আপুনি দেখুৱাই থাকিব সামগ্ৰিক পৰিৱেশ। 2 বজাত মুখ্যমন্ত্ৰী আহিব, আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। আমি ধুবুৰীৰ পৰিৱেশ দেখুৱাইছো, মানকাছৰৰ পৰিৱেশ দেখুৱাইছো। এয়া ধুবুৰীৰ প্ৰাৰ্থী, NDAৰ প্ৰাৰ্থী, AJPৰ প্ৰাৰ্থী জাভেদ ইছলাম। জাভেদ ইছলামে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে, সপৰিয়ালে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে অগপৰ প্ৰাৰ্থীগৰাকীয়ে। শ্বাহজাহান আলীৰ সৈতে আমি সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত। শ্বাহজাহান, হয়, বৰ্তমান ইতিমধ্যে কিন্তু মানকাছৰ যে গাৰ্লছ হাইস্কুল আছে, হাইস্কুলত মিত্ৰ প্ৰাৰ্থী জাভেদ ইছলামে উপস্থিত হৈছে। জাভেদ ইছলামে নিজৰ শপতটিক লৈ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিব। মই জাভেদ ইছলাম ডাঙৰীয়াৰ লগত কথা পাতিম। প্ৰথম প্ৰতিক্ৰিয়া নিউজ 18। দাদা, হয়, নিশ্চয় ভাল লাগি আছে, আৰু নিজৰ চেণ্টাৰত ভোট দিব আহিছো। ইতিবাচক খবৰবিলাক পাই আছো। আশা কৰোঁ যে আমাক সমৰ্থন কৰিব ৰাইজে, ভালকৈ সমৰ্থন কৰিব। যিখিনি এক্সপেক্ট কৰা হৈছিল প্ৰায় সকলো জেগাৰ পৰা তাতকৈ বেছি ভাল খবৰ পাই আছো। আশা কেনেকুৱা? 100% ইনশাল্লাহ। হয়, ইয়াৰত কৰি সদায় ভোট দিওঁ। মা হস্পিটেলত আছে, মাৰ কাৰণেও দোৱা কৰিছোঁ, আৰু গোটেই বিশ্বৰ কাৰণেও দোৱা কৰিছোঁ। আশা কৰোঁ ৰিজাল্ট খুব ভাল হ'ব, কাৰণ যিমান এক্সপেক্ট কৰা হৈছিল তাতকৈ বেছি ভাল খবৰ আহি আছে, ইতিবাচক খবৰ। য'তেই য'ৰ পৰাই আমি খবৰ পাই আছোঁ, সকলো ঠাইতে ইতিবাচক খবৰ পাই আছোঁ। যথেষ্ট ভাল, যিমানখিনি আশা কৰিছিলোঁ তাতকৈ ভাল খবৰ পাই আছোঁ। প্ৰায় সকলো জেগা 11খন সমষ্টিৰ পৰা কোনবিলাক আহি আছে, বেছি ভাল লাগি আছে। আৰু আমাৰ মানকাছৰ সমষ্টিটো নিশ্চয় মোক ভালকৈ সমৰ্থন কৰিব, ভাল বুজন সংখ্যক ভোট সমৰ্থন মোক কৰিব। আজি ভোট হৈ আছে, হওকচোন ৰাইজে কি কৰে। প্ৰথমটো আল্লাহ, তাৰপিছত ৰাইজ। আশাটো ৰাখিছো যে আমাৰ লগত যুঁজ হ'ব নালাগে। হয়, মই কথাটো জনাইছো, কাৰণ বাকী কংগ্ৰেছ পাৰ্টি হওক বা AIDF হওক, তেওঁলোকেতো নিজৰ নিজৰ সমষ্টিটো ভোট দিছেই অলৰেডি 20 তাৰিখ মানত। গতিকে ধুবুৰী লোকসভাৰ কেণ্ডিডেট হিচাপে মই ভাবোঁ যে 3জনৰ ভিতৰত মই নিজৰ চেণ্টাৰত মই ভোট দি মই আনন্দ উপলব্ধ কৰি আছো, ভাল উপলব্ধি কৰি আছো। ৰাইজ এবাৰ উন্নয়নমুখী আৰু স্থানীয় ব্যক্তিক সমৰ্থন কৰিব। ধুবুৰীৰ লোকাল ভোট, লোকাল বেপাৰ, এইটো চেণ্টাৰ হৈ আছে, এইটো প্ৰচাৰ কৰিব নালাগে। মহিলা আমাক যথেষ্টখিনি সহযোগিতা কৰিব, সহায় কৰিব। এইবাৰ চৰকাৰমুখী হৈছে, কাৰণ মহিলা সবলীকৰণৰ ক্ষেত্ৰত যথেষ্ট চৰকাৰে ধ্যান দিছে। সেই ক্ষেত্ৰত মহিলাই আমাক বেছিকৈ সমৰ্থন কৰিব। যুৱক নৱপ্ৰজন্মই গৈ আহিছে। মই 11খন সমষ্টিতে দেখা পাইছোঁ, তেওঁলোকে যথেষ্ট সংখ্যক মোক সমৰ্থন কৰিব। বাকী কৃষক ভাইসকল, দুখীয়া মানুহবিলাক আমাৰ মুখী হৈ আছে, চৰকাৰমুখী হৈছে, চৰকাৰ উন্নয়ন কৰিছে, ব্যক্তিগত খণ্ডত হওক সামগ্ৰিকভাৱে অসমখন দেশখন আগুৱাই লৈ গৈছে। গতিকে মই ভাবোঁ যে সকলো কৰ্ণাৰৰ পৰা এইবাৰ আমাৰ ভোট আহিব আৰু সেইটোৱে ৰেজাল্ট পাই আছোঁ আজিৰ দিনত। থেংক ইউ। ৰাইজক শুভেচ্ছা জ্ঞাপন কৰিম, নিজৰ ভোট নিজৰ মত অনুযায়ী যাতে দিব পাৰে, বিবেক বিবেচনাৰে দিব পাৰে আৰু ভাল ভৱিষ্যত যাতে ভাল হয় সেইটোৱে কামনা কৰিম। হয় জয়ন্ত, ইতিমধ্যে কিন্তু মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলাম আছিলে, জাভেদ ইছলাম কিন্তু ইতিমধ্যে কিন্তু নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে ৰাইজ এইবাৰ উন্নয়নৰ স্বাৰ্থত ওলাই আহিছে, ৰাইজে এইবাৰ উন্নয়নৰ স্বাৰ্থত ভোটদান কৰিব আৰু সকলো ৰাইজক কিন্তু আহ্বান জনাইছে যে নিজৰ নিজৰ ভোট কেন্দ্ৰত আহি নিজৰ নিজৰ যি গণতন্ত্ৰৰ যি মহোৎসৱ, এই মহোৎসৱত সকলোৱে ভাগ লৈ কিন্তু নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি লওক বুলি ইতিমধ্যে কিন্তু জাভেদ ইছলাম ডাঙৰীয়ে ইতিমধ্যে উল্লেখ কৰিছে যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে যি আৰু যি দুজন যি প্ৰাৰ্থী আছে, কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন আৰু এআইডিৰ প্ৰাৰ্থী শাহজাহান। বতৰ কেনেকুৱা এইখিনি মুহূৰ্তত মানকাছৰত? হয় বতৰ জয়ন্ত, বৰ্তমানলৈকে ভালে আছে, বৰ্তমান কোনো বিধি-পথালি বতৰ দিয়া নাই, বিধি-পথালি যদি নিদিয়ে ভালে কিন্তু মানকাছৰত প্ৰায় 95% ভোটগ্ৰহণ সমাপ্ত হ'ব বুলি ইতিমধ্যে জানিব পাৰিছোঁ জয়ন্ত। হয় ধন্যবাদ শাহজাহান, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু এয়া ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে অগপৰ প্ৰাৰ্থী জাভেদ ইছলাম, পৰিয়ালসহ তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে। ধুবুৰীত যথেষ্ট আকৰ্ষণীয় ৰণ এইবাৰ, বদৰুদ্দিন আজমলৰ ভেটিত কপনি তুলিছে ৰকিবুল হুছেইন আৰু জাভেদ ইছলামে আৰু হাতে হাতে ছাতি লৈ বিভিন্ন প্ৰান্তত থকা ভোটগ্ৰহণ কেন্দ্ৰত 4টা সমষ্টিৰ ভোটগ্ৰহণ কেন্দ্ৰ, 9000ৰো অধিক ভোটগ্ৰহণ কেন্দ্ৰত পুৱা 7 বজাৰ পৰা শান্তিপূৰ্ণভাৱে চলি আছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। আৰু টেলিভিশ্যন স্ক্ৰীণত আমি পোল আপডেট জনাইছোঁ এই মুহূৰ্তলৈকে। গুৱাহাটীত 10.38%, বৰপেটাত 9.26%, ধুবুৰীত 10%ৰো অধিক ভোটাধিকাৰ সাব্যস্ত হৈছে এই মুহূৰ্তলৈকে। বৰপেটাৰ পৰা আমাৰ সাংবাদিক নিৰঞ্জন দাসৰ প্ৰতিবেদন আগবঢ়াম। বৰপেটাৰ কংগ্ৰেছ প্ৰাৰ্থী দীপবায়নৰ সৈতে আমাৰ সাংবাদিক নিৰঞ্জন দাসৰ বিশেষ সাক্ষাৎকাৰ আগবঢ়াইছোঁ প্ৰতিবেদন। মোৰ লগত এই মুহূৰ্তত আছে কংগ্ৰেছৰ প্ৰাৰ্থী দীপবায়ন ডাঙৰীয়া আছে। দীপবায়নৰ ডাঙৰীয়াৰ লগত আমি কথা পাতিম। কেনেকুৱা আজি? খুব ভাল, মনটো খুব উৎফুল্লিত, ৰাইজক দেখিছোঁ খুব ইতিবাচক সঁহাৰি, দূৰৰ পৰাই যেন হাঁহি পেলাই আশীৰ্বাদ দিছে, গতিকে খুব মনটো খুব ভাল লাগি আছে। ৰাতিপুৱাৰ পৰা বৰষুণ, তাৰ বৰষুণকো নেওচি কিন্তু আমি দেখিবলৈ পাইছোঁ যে ৰাইজ ওলাই আহিছে ভোটদান প্ৰদান কৰিব। হয় ৰাইজ ওলাই আহিছে আৰু বৰষুণ আমি কওঁৱেই নহয়, তাকে পুষ্পবৃষ্টি বুলি কয়, ভগৱানৰ আশীৰ্বাদ বুলি কয়, এয়া ভগৱানৰ আশীৰ্বাদ পুষ্পবৃষ্টি কৰিছে আৰু ৰাইজে হিল্লোল ভাঙি ভোট দিবলৈ লাহে লাহে ওলাই আহিছে। গতিকে এইবাৰ ৰাইজে আশীৰ্বাদ দিব আৰু গণতন্ত্ৰ ৰক্ষা হ'ব। ৰাইজৰ যিবোৰ জ্বলন্ত সমস্যা, মূল্য বৃদ্ধিকে আদি কৰি কৰৰ বোজা, ধাৰৰ ওপৰত ধাৰ, এইবিলাকৰ পৰা ৰাইজে পৰিত্ৰাণ পাব বিচাৰিছে। গতিকে ভোটদানেৰে এইবাৰ ৰাইজে এই কথাবিলাকক হয়তো চৰকাৰক সকীয়াই দিব যে গণতন্ত্ৰত ৰাইজেই আচল ৰজা। আজি ই ভি এমত বন্দী হ'ব, ইমান দিনৰ কষ্টৰ আজি আচলতে পৰীক্ষা। হয় ইমান দিনে যি ৰাইজৰ আচলতে কি জানে, কষ্ট যদিও কৰিছোঁ কিন্তু ৰাইজে যি ধৰণে সঁহাৰি দিছে, গতিকে কষ্টটো কিবা মোৰ কষ্ট কৰিছোঁ যে তেনেকুৱা লগা নাই। কাৰণ আজি আমি প্ৰত্যেকটো দিনা ৰাতিপুৱাৰ পৰা ওলাই 2-3 বজালৈ ৰাইজৰ লগত থাকি যুঁজিছোঁ, ৰাইজৰ স্বাৰ্থত যুঁজিছোঁ। দেশ এখনত 10টা বছৰ চৰকাৰে শাসন কৰিলে, অসমত শাসন কৰিলে, এই ৰাইজক কি দিলে? আমি সকলো ৰাইজৰ মাজৰ এজন, মই কি পাইছোঁ, এই কথাবিলাক আজি ৰাইজে মূল্যায়ন কৰিব আৰু ইয়াৰ ওপৰত ভাবি চিন্তি ৰাইজে ভোটদান কৰিব। গতিকে আকৌ কৈছোঁ, গণতান্ত্ৰিক ব্যৱস্থাত ৰাইজ হ'ল ৰজা, ৰাইজে সিদ্ধান্ত ল'ব এইবাৰ আৰু ৰক্ষা কৰিব দেশখনক, অসম মাতৃক ৰক্ষা কৰিব, বৰপেটা লোকসভা সমষ্টিকো এইবাৰ ৰাইজে ৰক্ষা কৰিব। अमित शाह जी ने धन्यवाद। सर ईवीएम पे भरोसे की बात कर रहे हैं कि आपको भरोसा नहीं, पहले नहीं था। चलिए এয়া বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য, তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিব অহাৰ মুহূৰ্ত আমাৰ সাংবাদিকৰ কেমেৰাত বন্দী হৈছে এই দৃশ্য। এটা আদৰ্শ ভোট গ্ৰহণ কেন্দ্ৰত তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে। পূব গুৱাহাটী সমষ্টিৰ বিজেপিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা দৃশ্য। চাৰিটা সমষ্টিৰ পৰিৱেশ আমি দেখুৱাই আহিছোঁ। আজি চাৰিটা সমষ্টিৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটযুদ্ধ অসমৰ, য'ত ৪৭গৰাকী প্ৰাৰ্থীৰ ভাগ্য এতিয়া ই ভি এমত বন্দী কৰিছে ভোটাৰসকলে। কোকৰাঝাৰতো আকৰ্ষণীয় যুঁজ এইবাৰ। কোকৰাঝাৰত কেনেকুৱা পৰিস্থিতি এই মুহূৰ্তত, ভোটগ্ৰহণ কেন্দ্ৰসমূহত ভোটাৰৰ শাৰী কেনেকুৱা জানিম। আমাৰ সাংবাদিক সুৰজ বসুমতাৰীৰ সৈতে সংযুক্ত হৈছোঁ। সুৰজ, চব ভাৰত আনিব বুলি আশা ৰাখিছোঁ। শুনক, দিছ ইজ মাই ৱাইফ, সেইটো মোৰ মিছেছ হয়, তেখেত মোৰ লগত আহিছে ভোট দিবলৈ। এইটো মোৰ চিষ্টাৰ ইন ল, মোৰ বাজেই, আৰু এইটো মোৰ বাজেই। সকলোৱে আজি নিজৰ নিজৰ ভোট দি খুব খুচি। ঠেকু, আপুনি ভোটাধিকাৰ মানে সাব্যস্ত কৰিছে, কি ক'ব, কেনে লাগিছে? ভাল লাগিছে। কি আশা কৰিছে? আশা কৰিছে যে ঠিক যাওঁ আমাৰ গৰ্জন মোছাহাৰী। তেওঁলোকে ইতিমধ্যে সপৰিয়ালে যি 511 নম্বৰ কাট্ৰিকাছা প্ৰাথমিক বিদ্যালয়, সেই প্ৰাথমিক বিদ্যালয় ভোটগ্ৰহণ কেন্দ্ৰত ইতিমধ্যে ভোটদান প্ৰদান কৰিছে। আৰু প্ৰাৰ্থী বিশেষকৈ ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থী গৰ্জন মোছাহাৰীয়ে আশা কৰিছে যে আজি যি ভোটদান প্ৰক্ৰিয়া, এই ভোটদান প্ৰক্ৰিয়াৰ জৰিয়তে তেওঁ ১ নং কোকৰাঝাৰ জনজাতি লোকসভা সমষ্টিৰ পৰা বিজয়ী হ'ব। আৰু এইখিনি মুহূৰ্তত আমি দিগ্বিজয় সিং, এয়া কংগ্ৰেছ নেতা দিগ্বিজয় সিং, তেওঁ পূজা অৰ্চনা আগবঢ়াইছে। কংগ্ৰেছৰ হেভিৱেট প্ৰাৰ্থী দিগ্বিজয় সিঙে পূজা অৰ্চনা আগবঢ়াইছে ভোটাধিকাৰ সাব্যস্ত কৰাৰ পূৰ্বে। এয়া টপ জব কৰা পৰিলক্ষিত হৈছে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক। আজি ই ভি এমত বন্দী হ'ব দিগ্বিজয় সিঙৰ ভাগ্য। আৰু দিগ্বিজয় সিঙে ভোটাধিকাৰ সাব্যস্ত কৰাৰ পূৰ্বে এনেদৰে পূজা অৰ্চনা কৰিছে, টপ জব কৰা পৰিলক্ষিত হৈছে। মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দিগ্বিজয় সিং, আৰু দিগ্বিজয় সিঙেও আজি ভোটাধিকাৰ সাব্যস্ত কৰিব। নিজৰ অধিকাৰ সাব্যস্ত কৰাৰ পূৰ্বে এয়া তেওঁ পূজা অৰ্চনা কৰিছে পৰিয়ালৰ লগত। মন্দিৰত পূজা অৰ্চনা আগবঢ়াই তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিব। মহাসংগ্ৰাম, আমাৰ এই বিশেষ সম্প্ৰচাৰ অব্যাহত ৰাখিম। লৈছোঁ আন এটি চমু বাণিজ্যিক বিৰতি। আদি বন্য জন্তুৰ জাকে দেশ বিদেশৰ পৰ্যটকৰ বাবে অৱশ্যে স্মৰণীয় ক্ষণৰ সাক্ষী হ'ব পৰা এই মনোমোহা দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়া পাহাৰ বনাঞ্চলৰ। ফেব্ৰুৱাৰী মাৰ্চ মাহত হোৱা কণ্ট্ৰল বাৰ্ণিঙৰ পাছত ৰাষ্ট্ৰীয় উদ্যানখনৰ মাজেৰে বৈ যোৱা মহাবাহু ব্ৰহ্মপুত্ৰৰ চাপৰি অঞ্চলত গজি উঠা নতুন ঘাঁহনিৰ মাজত ঠাই লৈছে উলুবনে। নতুনকৈ গজি উঠা উলুবনবোৰ ফুলিছে শৰতৰ কহুৱাৰ দৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন এলেকাত এইদৰে উলু ফুলৰ প্ৰয়োভৰ ঘটিছে যদিও বুঢ়া পাহাৰ বনাঞ্চলত বিস্তৃত এলেকা আৱৰি উলু ফুলে সৃষ্টি কৰিছে মায়াবী পৰিৱেশৰ। এই উলুৱনিবোৰে দুষ্প্ৰাপ্য উলুমৰা চৰাই আৰু বেংগল ফ্লৰিকানত আৱস্থ। বুঢ়া পাহাৰ বনাঞ্চল, কাজিৰঙাৰ বুঢ়া পাহাৰ বনাঞ্চলত এটা বৃহৎ এৰিয়াত এটা এলাকাত আপনাৰ এই বনটো ঘাঁহটো পোৱা যায় আৰু ব্ৰহ্মপুত্ৰ চাপৰিত আৰু কাজিৰঙাৰ কেইটামান জেগা আছে আৰু যিটো চাপৰিত আপোনাৰ দেখিব তাতে আপোনাৰ এবিধ চৰাই উলু ময়ৰা, সেইবিধ মানে বৰ ৰেয়াৰ চৰাই। এইটো হ'ল আপোনাৰ ইম্পাৰেটা চিলিণ্ড্ৰিকা বুলি কয় আমাৰ যিটো ঘাঁহ, সেই ঘাঁহটো এইটো সময়ত মানে ফুলিবলৈ আৰম্ভ কৰে। এনে মায়াবী পৰিৱেশ উপভোগ কৰা সৌভাগ্য সকলো পৰ্যটকৰ বাবে সম্ভৱপৰ নহ'ব, কাৰণ অহা 15 মে'ত অন্ত পৰিব ৰাষ্ট্ৰীয় উদ্যানখনৰ 2023-24 পৰ্যটন বৰ্ষ। গতিকে বাৰিষাৰ আগেয়ে ফুলিবলৈ লোৱা উলু ফুলৰ নান্দনিক দৃশ্য উপভোগ কৰাৰ পৰা বঞ্চিত হ'ব পৰ্যটকসকল। কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পিঁয়াজক লৈ চৰকাৰৰ ডাঙৰ সিদ্ধান্ত। এই সিদ্ধান্তৰ প্ৰভাৱ পৰিব পাৰে পিঁয়াজৰ মূল্যত, বৃদ্ধি পাব পাৰে পিঁয়াজৰ মূল্য। কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ বাতিল কৰিলে পিঁয়াজৰ ৰপ্তানিত থকা নিষেধাজ্ঞা। পিঁয়াজৰ ৰপ্তানিত অনুমতি প্ৰদান কৰিলে কেন্দ্ৰই। 6খন দেশলৈ পিঁয়াজ ৰপ্তানিত কেন্দ্ৰই অনুমতি প্ৰদান কৰিলে। বাংলাদেশ, ভূটান, শ্ৰীলংকা, UAE, মৰিছাছ আৰু বাহৰেইনলৈ পিঁয়াজ ৰপ্তানিত অনুমোদন জনালে কেন্দ্ৰই। 99,500 টন পিঁয়াজ ৰপ্তানিত অনুমোদন দিলে কেন্দ্ৰীয় চৰকাৰে। ইয়াৰ লগতে মধ্যপ্ৰাচ্য আৰু ইউৰোপলৈ 2,000 টন বগা পিঁয়াজৰ ৰপ্তানিত দিছে অনুমতি। 5 মাহ ধৰি আৰোপ কৰি ৰখা নিষেধাজ্ঞা অন্ত পেলাই পিঁয়াজ ৰপ্তানিৰ অনুমোদন দিয়া। সুস্থ জন্মকালীন ওজনৰ বাবে হৰলিক্স মাদাৰ্ছ প্লাছ। নিউজ 18 অসম নৰ্থ ইষ্টৰ ভোটযুদ্ধৰ বিশেষ এই সম্প্ৰচাৰ মহাসংগ্ৰাম আপুনি চাই আছে, য'ত আমি অসমৰ 4টা সমষ্টিৰ লগতে দেশৰ 94টা সমষ্টি, দেশৰ বিভিন্ন প্ৰান্তৰ সমষ্টিসমূহৰ খবৰ, লগতে হেভিৱেইট প্ৰাৰ্থীসকলৰ খবৰ আমি জনাইছোঁ আৰু এয়া অসমৰ প্ৰাৰ্থীসকলৰ দৃশ্য আপুনি প্ৰত্যক্ষ কৰিছে। গুৱাহাটীৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি, মীৰা বৰঠাকুৰে ভোটাধিকাৰ সাব্যস্ত কৰাৰ দৃশ্য। বৰপেটাৰ প্ৰাৰ্থী ফণী ভূষণ চৌধুৰী, বৰপেটাৰ কংগ্ৰেছ প্ৰাৰ্থী দীপবায়ন, কোকৰাঝাৰৰ প্ৰাৰ্থীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিছে জয়ন্ত বসুমতাৰী, মনোৰঞ্জন তালুকদাৰ, দুলু আহমেদ, এইসকল প্ৰাৰ্থীয়ে নিজৰ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি কেমেৰাৰ সন্মুখত ভোট দিয়াৰ চিহ্ন, আঙুলিত লোৱা ভোট দিয়াৰ চিহ্ন দেখুৱাই পজ দিছে, ফটো উঠিছে আৰু প্ৰতিগৰাকী প্ৰাৰ্থী আত্মবিশ্বাসী, তেওঁলোকৰ পক্ষত জনতাই ৰায় দিছে, ভোট দিছে, এনেধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। এয়া অসমৰ 47গৰাকী প্ৰাৰ্থীৰ হেভিৱেইট প্ৰাৰ্থীসকলৰ দৃশ্য আমি দেখুৱাইছোঁ। ভোটাধিকাৰ সাব্যস্ত কৰাৰ পিছত তেওঁলোকে এনেদৰে কেমেৰাৰ সন্মুখত পজ দিছে। দিনৰ 2 বজাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমিনগাঁৱত ভোটাধিকাৰ সাব্যস্ত কৰিব। হাজো সমষ্টিত ভোট এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। সমষ্টিৰ সাল সলনি হৈছে, সমষ্টিৰ পুনৰ নিৰ্ধাৰণত সমষ্টিৰ সাল সলনি, চাৰিসীমাৰ সাল সলনি হৈছে, হাজো অন্তৰ্ভুক্ত হৈছে বৰপেটা সমষ্টিত। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে 85 চনৰ পিছত মুখ্যমন্ত্ৰীয়ে এয়া দ্বিতীয়বাৰৰ বাবে হাতীৰ ছবিত ভোট দিব। বৰপেটাৰ প্ৰাৰ্থী ফণী ভূষণ চৌধুৰীৰ হৈ আজি ভোটাধিকাৰ সাব্যস্ত কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ পৰিয়ালে। আমি ৰাজ্যিক পৰ্যায়ৰ পৰিৱেশ দেখুৱাইছোঁ, এয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ আজি 3য় পৰ্যায়ৰ ভোটযুদ্ধৰ পৰিৱেশ আমি দেখুৱাইছোঁ। কেইবাটাও দৃশ্য, ভোট গ্ৰহণৰ কেইবাটাও দৃশ্য টিভিৰ পৰ্দাত একেলগে আমি দেখুৱাইছোঁ। কেইবাগৰাকী প্ৰাৰ্থী, নৰেন্দ্ৰ মোদীক দেখিবলৈ পোৱা হৈছে, গৃহমন্ত্ৰীক দেখিবলৈ পোৱা হৈছে, শিৱৰাজ সিং চৌহান, আজি কেইবাগৰাকী হেভিৱেইট প্ৰাৰ্থীৰ ভাগ্য বন্দী হৈছে EVMত আৰু এই প্ৰাৰ্থীসকলে ভোটাধিকাৰ সাব্যস্ত কৰাৰ দৃশ্য আমি দেখুৱাইছোঁ। কেইবাগৰাকীও হেভিৱেইট প্ৰাৰ্থীক একেখন স্ক্ৰীণত এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে। মোদীৰ পৰা অমিত শ্বাহলৈ, শিৱৰাজ সিং চৌহানৰ পৰা জ্যোতিৰাদিত্য সিন্ধিয়ালৈ কেইবাগৰাকীও প্ৰাৰ্থীক ভোটাধিকাৰ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। সাতটা পৰ্যায়ত এইবাৰ 2024 চনৰ সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হৈছে আৰু আজি হৈছে তৃতীয় পৰ্যায়ৰ ভোটযুদ্ধ। 94টা সমষ্টিৰ বাবে পুৱা 7 বজাৰ পৰা চলি আছে ভোট গ্ৰহণ প্ৰক্ৰিয়া। ৰাজ্যত প্ৰতিকূল বতৰে আহুকালৰ সৃষ্টি কৰিছে নিৰ্বাচনী কামত। বৰষুণৰ বাবে পৰ্বতঝোৰা বিধানসভা সমষ্টিৰ 1777 নম্বৰ উত্তৰ কৰচাকাটি এল পি স্কুল ভোটগ্ৰহণ কেন্দ্ৰত লাইট যোৱাৰ বাবে অন্ধকাৰ হৈ পৰিল ভোট কেন্দ্ৰৰ ভিতৰ ভাগ, যাৰ বাবে মমবাতি জ্বলাই কৰ্ম সমাপন কৰিবলগীয়া হৈছে নিৰ্বাচনী দায়িত্বত থকা বিষয়া কৰ্মচাৰীসকলে। কাৰেণ্ট যোৱাৰ পিছত মোবাইলৰ টৰ্চ জ্বলাইছে, মমবাতি জ্বলাই নিৰ্বাচনী কাম কাজ কৰিবলগীয়া হৈছে নিৰ্বাচনী বিষয়াসকলে। এক প্ৰকাৰ যথেষ্ট আহুকলি এটা পৰিস্থিতিৰ সৃষ্টি হ'ল। বৰষুণ দি আছে, পুৱাৰে পৰা বৰষুণ দিয়াৰ বাবেও যথেষ্টখিনি জটিলতাৰ সন্মুখীন হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়াত। বিশেষকৈ ভোটাৰসকল কিছু জটিলতাৰ সন্মুখীন হৈছে, বৰষুণত শাৰী পাতিবলগীয়া হৈছে। এয়া পৰ্বতঝোৰা বিধানসভা সমষ্টিৰ 1777 নম্বৰ উত্তৰ কৰচাকাটি এল পি স্কুল ভোটগ্ৰহণ কেন্দ্ৰ, য'ত কাৰেণ্ট যোৱাৰ বাবে অন্ধকাৰ হৈ পৰিল ভোট কেন্দ্ৰৰ ভিতৰ ভাগ আৰু যাৰ বাবে মোবাইলৰ টৰ্চ জ্বলাই মমবাতি জ্বলাই কৰ্ম সমাপন কৰিবলগীয়া হৈছে নিৰ্বাচনী দায়িত্বত থকা বিষয়া কৰ্মচাৰীসকলে। লগতে ইভিএম বিসংগতিৰ খবৰ আহিছে আমাৰ হাতলৈ কেইবাটাও। বিশেষকৈ গুৱাহাটী লোকসভা সমষ্টিৰ 193 নম্বৰ মালৈবাৰী হাইস্কুল কেন্দ্ৰত ইভিএম বিকল, 2 ঘণ্টা পলমকৈ আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। 34 নম্বৰ ডিমৰীয়া বিধানসভা সমষ্টিৰ অধীনত আছে এই কেন্দ্ৰটো। যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে ভোটাৰসকল। কেন্দ্ৰটোত আছে 1270জন ভোটাৰ। এফালে বৰষুণ আৰু আনফালে ইভিএম বিকল। 2 ঘণ্টা ধৰি বুন্দাপৰ দিবলগীয়া হ'ল ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহি শাৰী পতা ভোটাৰসকলে, যাক লৈ কিছু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ভোটাৰসকলে। ইফালে ভোটদান নকৰে দিছপুৰৰ বিজেপি বিধায়ক অতুল বৰাই। বিজেপিৰ বিধায়ক অতুল বৰাই নকৰে ভোটদান। মঙলবাৰৰ দিনটোত হেনো ঘৰৰ চৌহদৰ পৰাই নোলায় বিধায়ক বৰা। বহু বছৰ ধৰি মঙলবাৰৰ দিনটোত ঘৰৰ চৌহদৰ পৰা তেওঁ হেনো ওলাই নাই বাহিৰ। আজি মঙলবাৰ, সেইবাবে ঘৰৰ চৌহদৰ পৰা নোলাল অতুল বৰা। জনপ্ৰতিনিধি হৈ অন্ধবিশ্বাসৰ প্ৰবক্তা হোৱা অতুল বৰাৰ এই কাৰ্যক সহজভাৱে ল'ব পৰা নাই সমষ্টিবাসীয়ে। 21 শতিকাতো দিছপুৰীয়া বিধায়ক অতুল বৰাৰ অন্ধবিশ্বাস। জনতাৰ বিপদ হ'লেও মঙলবাৰে হ'লে ওলাই নাযাওঁ বুলি মন্তব্য কৰিলে অতুল বৰাই। অতুল বৰাৰ দৰে জ্যেষ্ঠ বিধায়কৰ এই কথাক লৈ অসন্তুষ্ট সমষ্টিবাসী। কেৱল ভোটাধিকাৰ সাব্যস্ত কৰাই নহয়, জনতাৰ যদি বিপদো হয় মঙলবাৰৰ দিনটো তথাপিও তেওঁ ঘৰৰ বাহিৰ নহওঁ বুলি কালি মন্তব্য কৰে। অতুল বৰাৰ দৰে এগৰাকী জ্যেষ্ঠ বিধায়কৰ এই কথাক লৈ সমষ্টিবাসীও নাৰাজ। অতুল বৰাৰ হেনো মঙল বেয়া, সেয়ে গ্ৰহগতি মানি বিধায়কগৰাকীয়ে চলি আহিছে আৰু গ্ৰহগতি মানি চলা বিধায়ক অতুল বৰাই ভোট দিবলৈ নাযায় ভোট কেন্দ্ৰলৈ মঙলবাৰে। দুহেজাৰ ২৪ৰ তৃতীয় পৰ্যায়ৰ ভোটযুদ্ধৰ পৰিৱেশ দেখুৱাই যাম। লৈছো আন এটি চমু বাণিজ্যিক বিৰতি।